কেট শার্কৰ কথা শুনিছেনে কেতিয়াবা? সাগৰৰ গভীৰতাত বাস কৰে এই মাছবোৰে। অষ্ট্ৰেলিয়াৰ উপকূলত আৱিষ্কাৰ হৈছে এনে প্ৰজাতিৰ মাছ। এই মাছবোৰৰ বাবে মৃত্যু হ'ব পাৰে মানুহৰ। এই মাছক কেট শার্ক বুলি কোৱা হয়। কেট শার্কৰ চকু ভূতৰ দৰে, যাক বিপদজনক চিকাৰী মাছ বুলি সন্দেহ কৰা হৈছে। প্ৰায় 40 বছৰৰ অনুসন্ধানৰ অন্ততহে এই মাছৰ বিষয়ে জানিব পৰা গৈছে। CSIRO-ৰ অষ্ট্ৰেলিয়ান নেশ্যনেল ফিচ কালেকশ্যনৰ গৱেষকসকলে অষ্ট্ৰেলিয়াৰ উপকূলৰ গভীৰ পানীত চিনাক্ত কৰিছে এই ৰহস্যময় জীৱ। ইয়াৰ বিশেষত্ব হ'ল ইয়াৰ উজ্জ্বল বগা চকু আৰু ক'লা মসৃণ ছাল। ফটোত দেখা পোৱা এই মাইকী মাছজনীৰ দৈৰ্ঘ্য আছিল প্ৰায় 47 চেণ্টিমিটাৰ, যাৰ পেটত কণী পোৱা গৈছিল। গৱেষক দলটোৰ নেতৃত্ব দিছিল ANFC-ৰ জ্যেষ্ঠ গৱেষণা বিজ্ঞানী ডক্টৰ উইল হোৱাইটে। তেওঁ জনোৱা মতে তেওঁৰ দলটোৱে অষ্ট্ৰেলিয়াৰ উপকূলত পোৱা অণ্ডকোষৰ মোনাৰ ভিত্তিত এই বিশাল কেট শার্কটোক চিনাক্ত কৰাৰ কাম কৰিছিল। 40 বছৰ পূৰ্বে ৰাষ্ট্ৰীয় মাছ সংগ্ৰহৰ দ্বাৰা ইয়াক তালিকাভুক্ত কৰা হৈছিল। এটা জীয়া নমুনা ধৰা নপৰালৈকে তেওঁলোকে শার্কটোৰ সম্ভাৱ্য প্ৰজনন স্থানসমূহৰ ওপৰতো চকু ৰাখিছে। এই বিশেষ প্ৰজাতিৰ জীৱৰ গাৰ বৰণ খিচখিচীয়া ক'লা আৰু চকুকেইটা বগা। সাগৰৰ গভীৰ পানীত পোৱা শার্কতকৈ বহু পৃথক এই প্ৰজাতি, কিয়নো শার্কৰ চকু সাধাৰণতে গাঢ় সেউজীয়া বা সম্পূৰ্ণ ক'লা। গৱেষণাত গৱেষকসকলে এই মাছটো জিনগতভাৱে অনন্য বুলি জানিব পাৰিব। জ্যেষ্ঠ গৱেষক বিজ্ঞানী ডক্টৰ উইল হোৱাইটে কয় যে এই মাছৰ চকু কিয় বগা এই বিষয়ে তেওঁলোক জ্ঞাত নহয়। হয়তো চিকাৰ আকৰ্ষণ কৰাৰ বাবেও ইয়াৰ চকু বগা হ'ব পাৰে বা আন কিবা কাৰণো থাকিব পাৰে। এই প্ৰজাতিৰ কেট শার্কৰ বিষয়ে বিশেষ একো জনা নাযায় যদিও গৱেষকসকলে লক্ষ্য কৰিছে যে ই আন কেট শার্কতকৈ সাগৰৰ অলপ বেছি গভীৰতাত বাস কৰে। প্ৰায় 1000 মিটাৰ গভীৰতাত থাকিব পাৰে এই মাছবিধ। PBS-ৰ মতে কেট শার্ক সাধাৰণতে আটাইতকৈ সৰু প্ৰজাতিৰ শার্ক। গড়ে 1.5 ফুটতকৈও কম দৈৰ্ঘ্যৰ এই শার্ক সাগৰৰ উষ্ণ পানীত থকাৰ লগতে ইহঁতৰ 40-110টা কাঁইটীয়া দাঁত থাকে। নিউজ ডেস্ক, ভইচ 24x7।